লক্ষীমপুৰ জিলাৰ 2 নং ৰাউনাপুৰ প্ৰাথমিক বিদ্যালয়ত ৰাউনাপুৰ গাঁওখনৰ বিভিন্ন সমস্যা তথা বাটপথৰ ওপৰত এখন ৰাজহুৱা সভা অনুষ্ঠিত কৰা হয়। লক্ষীমপুৰ জিলাৰ নাগৰিক সমাজৰ উদ্যোগত 1 নং ৰাউনাপুৰ ৰাইজৰ সহযোগত অনুষ্ঠিত হোৱা সভাখনিত সভাপতিত্ব কৰে জিলা সচেতন নাগৰিক সমাজৰ উপদেষ্টা মুফতি আব্দুল হাসিবে। সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে আজিজুল হক তামুকদাৰে। সভাত 1 নং ৰাউনাপুৰবাসী ৰাইজৰ লগতে লক্ষীমপুৰ জিলা সচেতন নাগৰিক সমাজৰ কেইবাজনো বিষয়ববীয় উপস্থিত থাকে। বারবার যুজ দিয়া হয় পঞ্চায়েত অল্প অল্প মেরামতি করে আকু এড়ি দিয়ে অকমান করে অকন এড়ি দিয়ে এই গাঁটবিল দেখিছে আপনাদের আছে নিশ্চয় রাস্তা হিয়া মানে তেনেকে হয়ে আসে আর বেলেগ ব্যবস্থা কোনো এনেকে এ জি পি হোক বা বিজেপি কংগ্রেস সকল মানে মিটিং করেছে রাস্তা বনাই দিম বলে কয়হে কিন্তু রাস্তা নিদিয়ে প্রথম মানে প্রতিশ্রুতি দিয়ে ভোট বিলাক লাগে আপনাদের ভোট কেটে দিয়ক এইবার আপনাদের রাস্তা একদম পকি করে দিম কিন্তু সেইখিনি নকৰি পেলাই আকৌ আমাক ধোকা দি থৈ দিয়ে সেই ধোকাত পৰি পৰি মানে এতিয়া মানে আমাৰো বয়স হৈ গৈ আছে আৰু আমাৰ পিছৰ যিখিনি জেনেৰেশ্যন আছে সেইসকলৰ বয়স যাবগৈ গতিকে আমি ভাবিছোঁ আমি থকা অৱস্থাত মানে ৰাস্তাটো পটুত হৈ যায় আৰু হোৱাৰ পিছত মানে পাছত যেনিবা আমি মৰিলে কোনো আপত্তি নাই তেওঁ ৰাইজে ক'ব পাৰিব সেইসকলে মেহনতাৰে কৰিছিল কৰাৰ কাৰণে আজি আমাক এটা কিবা এটা সংস্থাপন দি গৈছে ইমানটোৱেই। লখিমপুৰৰ পৰা ৰাহানুৰী নামৰ ৰিপৰ্ট অসম আদিত্য।